এয়া দিল্লীৰ বজাৰৰ হাঁহৰ মাংস বনাইছোঁ। কেনেকৈ বনালোঁ চাওকচোন। এয়া মাংসখিনি তাতে পুৰি পেলাই কাটি দিয়ে, চাফা তাফা কৰি পেলাই পুৰি পেলাই মই এয়া ধুনীয়াকৈ ধুই পখালি ল'লোঁ। এয়া মই কালি একচুৱেলি মই কালি আনি পেলাই ধুই পখালি লৈ এনেকৈ আধা ভজা কৰি থৈ দিলোঁ অকণমান তেলতে, নহৰু দুফুটামান দি। এয়া দেখিছেনে পিঁয়াজ আৰু অমিতা ধুনীয়াকৈ ধুই পখালি কাটি লৈছোঁ। একফালে জিৰা আৰু জালুক ভিজাইছোঁ, এফালে আদা আৰু হালধি, চৰি আদা আৰু নহৰু। এয়া অলপ গৰম পানী কৰি মই উতলাই পেলাই দিওঁ কেৰাহীখন, যিমান ধুই থোৱা থাকিলোঁ। এয়া তেল, তেলতে নিমখ দি দিওঁ মই সদায়, তেলতে নিমখ দিওঁ, তেলখিনি সোনকালে গৰম হয়, মানে সোৱাদ অনুসাৰে দি দিওঁ আৰু। এইটো আন্দাজ এটা আছে আৰু মোৰ এইখিনি। এয়া পিঁয়াজ কাটি লোৱা পিঁয়াজখিনি ধুনীয়াকৈ ধুই পেলালোঁ, এয়া একদম ৰঙচুৱাকৈ ভাজি লৈছোঁ। এয়া গতিকে মই একদম পিঁয়াজখিনি ভাজিটো একদম মানে লোহৰ পানী ওলাই গৈছে যে হাঁহৰ মাংস খোৱাৰ। ডেইলীৰ হাঁহবিলাক হেৰি এইটো 1 কেজি আনিছিলোঁ মই, 1 কেজিতকৈ অলপ মানে 1200 গ্ৰামমান হৈছিল, কাটি কাটি 3 পোৱামানহে ওলালেগৈ, কাৰণ মই ডিঙি চিঙিবোৰ নাখাওঁ, হেৰিবোৰ বহুতখিনি পেলুৱাই দিছোঁ, নাৰি চাৰি ডিঙি চিঙি এইবিলাক পেলুৱাই দিছোঁ। এয়া ভাজি থৈ দিছিলোঁ অকণমান নহৰুটো, সেইকাৰণে পেলুৱা হৈ আছে, অকণমান তেলত ভাজি থৈ দিছিলোঁ বাৰু। মানে 2 কেজি 2.5 কেজি হ'লে ভাল হয়, কিন্তু এইটো ইমান বেয়া হোৱা নাই, খুব টেষ্ট হৈছিলে, খুব ভালকৈ বনালোঁ, দেখাতে এনেকুৱা লাগিছে কিন্তু খুব সোৱাদ হৈছিলে। জিৰা আৰু জালুকেৰে হাঁহৰ মাংস বনালে খুব ভাল লাগে, মানে পেকেট মচলাটো। এয়া দেখিছেনে ভাজি আছে, জিৰা জালুকবোৰ মই পটাত পিচি লৈছোঁ, চাব আদা নহৰুখিনি পটাতে পিচি লৈছোঁ। এয়া এয়া এনেই পিঁয়াজ দিয়ে ভাজি আছোঁ এতিয়া, 2 ফুটামান নহৰুটো দিছিলেই বাৰু মই আগদিনাই ভাজি থৈ দিছিলোঁ আধা ভজা কৰি, কাৰণ যোৱাকালি খোৱা নহৈছিল। এয়া সৰুকৈ কাটি লোৱা অমিতাখিনি, অমিতাখিনিৰ এটাও গুটি নাছিলে, ইমানেই ভাল মঙহাল অমিতা, গুটি নাথাকিলে অমিতাবোৰ ভাল হয়, মঙহাল হয় আৰু ভালো লাগে কাটিবলৈ। মাজৰবোৰটো পেলাই দিব লাগে এনেই বগা বগা হেৰিবিলাক। এয়া শুকান জলকীয়া, তেজপাত আৰু হেৰি দিছোঁ অকণমান, কি কয় দালচেনি আৰু ইলাইচি মই এনেকৈ পটাত থেতেলিয়াই দিছোঁ, আপুনি দেখা আপোনালোকে দেখা পাব। এয়া পটাত এইখিনিকে মই ঢাকনা দি থৈ দিলোঁ, যিটো অলপ কমাই পেলাই। এয়া আদা নহৰুখিনি পিচি আছোঁ আৰু হেৰিটো সেউজীয়া ইলাচি দুটাও মই ইয়াতে থেতেলিয়াই পেলাই দিম। এয়া পিচি আছোঁ, পিচি থকাখিনি চাওক আৰু, এইখিনি আৰু কি ক'ম। এয়া জিৰা জালুকখিনি মই খোৱা পানীৰে ভিজাই থৈছোঁ, মানে ভালকৈ ধুই লৈছোঁ, এনেকৈতো ধুলেটোতো পৰি যাব নহয়, এই মানে বাটিত তিয়াই পেলাই থৈ এই যে চালনী হেৰি চাকনিত, এই যে চাহ খোৱাতকৈ অলপ ডাঙৰ চাকনি থাকে কিবা কিবি চালিবৰ কাৰণে, চাকনিত এনেকৈ ধুই লৈছোঁ ধুনীয়াকৈ টেপৰ পানীত ধুই লৈ পেলাই খোৱা পানীত এবাৰ দি সেইখিনিও আকৌ পেলাই দিছোঁ, তাৰপিছত নেক্সটবাৰ খোৱা পানী দি থৈ দিছোঁ এনেকৈ। মানে প্ৰথমতেতো টেপৰ পানীৰে ভিজাই থৈ দিছিলোঁ, তাৰপিছত আকৌ হেৰি কৰিছোঁ চালনীত দি, নহ'লে জিৰাবোৰ এনেকৈ ভিজাই থ'লে বৰ দিগদাৰ, কাৰণ জিৰাত বালি থাকে। এইবোৰতো মই ব্ৰেণ্ডেড দোকানৰ পৰা আনো, ধুনীয়া পেকেটিং কৰি থৈ একদম জাৰি চালি পেলাই বেচে এই দোকানৰ পৰা, দামো বেছি লয় INA মাৰ্কেটৰ, দিল্লী INA মাৰ্কেটৰ। এয়া আদা নহৰুখিনি তথাপিতো মানে কি হয় আৰু, অকণমান মানে ভালকৈ ধুই লোৱা ভাল আৰু, সেইকাৰণে ধুই পখালি মানে বাতি সলাই সলাই এই দুটা ইলাচি দুটা সেউজীয়া, মানে জিৰাবোৰ এনেকৈ বাতি সলাই সলাই দিলেহে এটা দুটা বালি যিবোৰ থাকে গুচি যায়গৈ। এনেই বজাৰত খোলাকৈ বেচাবোৰতো আৰুৱেই মানে বালি থাকে যেন লাগে কেৰেক কেৰেক। এয়াটো একদম খোৱা পানীত মই 4 বাৰমান সলাইছোঁ যাতে এটাও বালি নাথাকক, আৰু এইবোৰ মানে দামো অকণ বেছিলে আৰু বিৰাট মানে জাৰি চালি থোৱা ৰাজস্থানী মছলাৰ দোকান INA মাৰ্কেটৰ। এটা হাতেৰে এই পটাগুটিবোৰ দেখাতে হেৰি, কিন্তু এটা হাতেৰে কৰিলেও গুৰি হয়, মোৰ যিহেতু বাওঁহাতটোত মোৰ ফ্ৰেকচাৰ আছে কিবাতেহে জইন হ'ল, সেইটো কাৰণে মই বাওঁহাতত বেছি প্ৰেচাৰ দিব নোৱাৰোঁ, সেইকাৰণে মই এটা হাতেৰে কামবোৰ কৰোঁ। এয়া চাই থাকক, তাৰপিছত মছলাখিনি মই দিছোঁগৈ গৈ পেলাই, মানে হেৰিটো বেছি টাইমটো লাগি ৱাষ্ট হৈ যায় গোটেইখিনি ভিডিঅ'খিনি কৰিবলৈ হ'লে, মাজে মাজে বাৰু কাটিও দিব লাগিব,
কারণ গোটেই মশলা বটা প্রসেসটা কমবে 15 মিনিট বা 10 মিনিট মানের হয়, ইমানখিনি আর দেখাব নিতু অকান দেখালে বার মানে আর অকান পিছিছি বার সেটা নেদেখাল আর এইফালে মানে ঢাকনখন খুলিল, ঢাকনা দিয়ে কম জুই দিয়ে দিছিল। প্রথমতে তো মিডিয়ামে জুই দিছিল যেটা তেল গরম করে লিছিল, তাৰপিছত তাৰপিছত কমজুই ঢাকন দি থৈ দিছিলোঁ। কমজুইত দিলে কি হয় কি কামবোৰ এইয়া জিৰাখিনি জিৰা জালুকখিনি খুব ধুনীয়া একদম সুগন্ধ আহিছে, এইখিনি আদা নহৰুখিনি আৰু লগতে ইলাইচি দি যাওঁ। কমজুইত দি থ'লে প্ৰথমতেতো অলপ বেছি জুইত দিবই লাগিব, তেতিয়াহে মাংসৰ ভাল গুণ আহে। কিন্তু কমজুই দিলে ইফাল ইফালো কৰি ল'ব পাৰে, বস্তুখিনি সোনকালে হৈও যায়। এয়া তাৰপিছত মই অৱশ্যে এয়া ধনিয়াৰ গুড়িও দিলোঁ, ব্ৰেণ্ডেড ধনিয়াৰ গুড়ি, যিহেতু ইয়াত জিৰাহে দিছিলোঁ, ধনিয়া দিয়া নাছিলোঁ। গোটা ধনিয়া আছিল বাৰু, মই বোলো গুড়ি আছিল যেতিয়া নিপিছোঁ আৰু ধনিয়া, খালি জিৰাই পিছিলোঁ, জিৰা আৰু জালুক, এয়া ব্ৰেণ্ডেড ধনিয়াৰ গুড়ি এভাৰেষ্ট কোম্পানী। তাৰপিছত অকণমান এভাৰেষ্ট কোম্পানী আৰু চিকেন মছলাও অকণমান দি দিলোঁ। এয়া চিকেন মশলাবোৰ দি দি মানে নিদিলে হেৰি লাগে, আগতেতো আমি এইবোৰ নিদিছিলোঁ, পিছাবোৰে হৈ গৈছিল। অৱশ্যে তেতিয়া মছলাবোৰ খুব বেছিকৈ পিছা হৈছিলে, ইমান অকণমানকৈ নহয়, আকৌ জিৰা একোপা, নহৰু একোপা, এয়া তাৰপিছত মানে কি হয় কুকাৰত এটা চিটি লগাই দিলোঁ, এইকাৰণেই লগালোঁ কাৰণ কেৰাহী গেছো খৰচ হ'ব। এয়া কুকাৰত লগোৱাৰ পিছত একদম ধুনীয়াকৈ সিজি গ'ল, খুব অভাৰ চিটিও লগাব নালাগে, মানে খুব বেছি সিজিবলৈও ভাল নালাগে। যিটো ভাজি দিয়ে বহুত সময় কালি ৰাতিও মানে অকণমান ভাজি দিয়া হৈছিলে, নহ'লে কেঁচাকৈ থৈ দিলে বৰ ভাল নালাগে, ভাজি যিহেতু হালধি দি থৈ দিব পাৰি বাৰু। একদম ধুনীয়াকৈ গলি গৈছিলোঁ। থেংক ইউ ফৰ ৱাচিং মাই ডিয়াৰ ভিউৱাৰ্ছ, প্লিজ ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ, আৰু ভিডিঅ'টো কমপ্লিটলি চাব বুলি, আৰু আহিবলগীয়া মোৰ ভিডিঅ'বোৰ যাতে চাই আপোনালোকে ঘূৰা ফুৰা ট্ৰেভেলবোৰ বনাওঁ, ঘূৰা ফুৰা যিকোনো বনাওঁ, মেইনলি এতিয়া কুকিঙে কৰি ৰাখিছোঁ আৰু চেনেলটো হাউটু ষ্টাইলে কৰি ৰাখিছোঁ। এয়া থেংক ইউ, লাভ ইউ মাই ডিয়াৰ ভিউৱাৰ্ছ, বাই বাই। খুব সোৱাদ হৈছিলে, এইটো আৰু খোৱাৰ পিছতহে আপলোড আৰু, খুব সোৱাদ হৈছিলে কৈছোঁ নহয়, ইমান ভাল লাগিছিলে নহয় দিল্লীৰ হাঁহৰ মাংস। থেংক ইউ।